কি বৰক দেখিছিল নেকি ঘৈনী সাবলে ৰাখি থৈছে মুক ঘৰত থাক কোন কত গৈছে গম নাপাও পহা খনা নামত কো নাই এক ডালৰ ঘুষা মাৰিম ফট নিজে বিচাৰি লগে ঘুষা থাকিবি ইনটেম তই দিল্লীৰ নিচিনা ঠাইত এবোৰ সৰু কথা বৰষা মানুহে জীৱনত কাক কেতিয়া ভাল পাই যায় একো ঠিক নাই যেনেকে মোৰ তোমাক ভাল লাগি গ'ল মই জানো মই ভুল কৰিছো কিন্তু নিজৰ মনটো কেতিয়া কেনেকৈ বুজাও কোৱা দিল্লীৰ নিচিনা ঠাইত এবোৰ সৰু কথা হ'ব পাৰে দাদা কিন্তু মই অসমৰ ছোৱালী মোৰ নিজৰ স্বাভিমান আছে আৰু আত্মসন্মান আছে এখন সভ্য সমাজৰ পৰা সংস্কাৰ লৈ আহিছো আৰু এতিয়া মই কাৰোবাৰ পত্নী গতিকে আপোনাৰ লগত সুৰত সুৰ মিলাই থাকিলে মই পাপ কৰা পাপ পুণ্য এই তুমি কি স্বৰ্গলৈ যাবা নেকি লাজ পাইছো আজি মই দাদা আজি নিজৰ ঠাইৰে এজন অসমীয়া ল'ৰাৰ ওচৰত মই আজি নিৰাপত্তা হেৰুৱাইছো এজন অসমীয়া ল'ৰা হৈ আপুনি এজনী অসমীয়া ছোৱালীক সুৰক্ষা দিব নোৱাৰিলে ইয়াতকৈ ডাঙৰ লাজৰ কথা আৰু কি হ'ব পাৰে কওক মই আগতেই জানিছিলো আপোনাৰ এই বাহিৰৰ পৰা দেখা ভদ্ৰ চেহেৰাটোৰ ভিতৰত এজন সভ্য মানুহ লুকাই আছে তাৰমানে তুমি এইবোৰ কথা এতিয়া চন্দনক ক'বা তুমি যদি ক'ব পাৰা ময়ো কিন্তু বহুত কিবা কিবি কৰিব পাৰোঁ প্ৰথম কথা তোমালোক মোৰ ঘৰৰ পৰা ওলাই যাব লাগিব তাৰপিছত তোমালোক ক'লৈ যাবা অসমত তাত দেখোন ৰঘুনাথ শৰ্মাৰ মানুহে তোমালোকক বিচাৰি ফুৰিছে শান্তি ক'তো নাপাবা আৰু মোৰ লগত শত্ৰুতা কৰাৰ পিছত মইতো চন্দনক চাকৰিটো কৰি থাকিব নিদিওঁ তাৰ হাতত কিন্তু টকা পইচা নাই ক'লৈ যাবা কোৱা ক'লৈ যাবা যদি যাব খুজিছা যোৱা সৰু কথা মৰমকণ বুজি পালে কিন্তু সকলো ঠিক হৈ যায় কি হল এনেকে চিঞৰি আছ যে মেঘনাক বিচাৰি আছো কতো পোৱা নাই এবাৰ দুবাৰ মাত দিলে নামাতে নহয় বোৱাৰীয়ে গোটেই ঘৰখন বিচাৰিলো কতো দেখা দেখিয়ে নাই ৰুমু কি হল এই মেঘনাজনী আছে কত মোৰ যেতিয়া দৰকাৰ হয় তাইক বিচাৰি নাপাওঁ কিয় মই অ তুমি জানা নেকি তাই কলে গৈছে ঘৰত যদি নাই কলে যাব পাৰে কেনেবাকে তাই মাকৰ ঘৰলৈ যোৱা নাইতো মাকৰ ঘৰলৈ কিয় যাব আকৌ যাবও পাৰে নহ'লেতো বেলেগ ক'ৰবাত যাবলৈ জেগা নাই ফোন কৰ ফোন কৰিছোঁ ধৰা নাই আৰু এটা কথা নহয় আমাৰ কাকোকে নুসোধাকে তাই মাকৰ ঘৰলৈ যাবলৈ ক'ত সাহস পালে এইখন ঘৰতে টাইমতে চলিব হা ঐ কালি পৰাৰ আগতে এবাৰ চাই আগৈ যা গৌৰা তাই তোমাক কিবা কৈ গৈছে নেকি হে ভগৱান এইবোৰ কথা জানো মই চন্দনৰ আগত ক'ব পাৰিম সি পৰাগক তাৰ ভাল বন্ধু বুলি ভাবিছিল কিন্তু সি যে এনেকুৱা মানুহ হ'ব ময়ো ভবা নাছিলোঁ নাই মই আজি সকলো কথা চন্দনক কৈ দিব লাগিব চন্দন আৰু মই ইয়াৰ পৰা গুচি যামগৈ লাগিলে প্ৰয়োজন হ'লে আমি অসমলৈকে যাম
প্রভু, আমি আর এনেকুয়া কিমান দিন থাকিম কো? ইয়ার পরা যাবলগা হলেও কলৈ যাম? সন্ননক কথাবোৰ কলেও ডাঙর কাজে এখন হব, কি করব? তই ফোন কিয় কৰিছ? তই মোলৈ ফোন কৰা বুলি গম পালে দেউতাৰে মোক গালি পাৰিব। ফোন নকৰিবি বুলি কৈছো নহয়। এইখন ঘৰত তোৰ কাৰণে বহুত অশান্তি হৈছে। দেউতাৰে ভাত পানী নোখোৱা হৈছে। তোক মই খাবও কৰি মাতিছো আৰু ফোন নকৰিবি তই। শুনচোন, মাজনী তই তই কিয় আহিছ? তোক মই মানা কৰিছিলে নাই ইয়ালৈ আহিবলৈ? তই এনেকৈ অহা কথাটো সিহঁতে গম পায় নে নাপায়? নে তন্ময়ো আহিছে? কোনো অহা নাই, মই অকলে আহিছো মা। এনেকৈ অসময়ত ওলালেহি যে, কি হৈছে? সকলোবোৰ ঠিকে আছে নহয়? ভালকৈ কচোন, তই এনেকৈ ফুপাইছ কিয়? মই তোক কিমানবাৰ ফোন কৰিছো তই জাননে? মোক ফোন কৰিছ? মই দেখোন গমেই নাপাওঁ। অ' ফোনটো সিটো কোঠাত আছে। অঁ, তোক মই ফোন কৰি আছিলোঁ। ফোনত নাপাই মোৰ কিমান চিন্তা হৈছিল তই জাননে? মন্দালৈ ফোন কৰিছোঁ, সিও ফোনডাল উঠোৱা নাই। চিন্তাতে মই দৌৰা দৌৰিকৈ ঘৰলৈ গুচি আহিলোঁ। অহ, হয় নেকি? মই ভাবিবলৈ বাধ্য হৈছিলোঁ, তোৰ চাগে সেইদিনাৰ দৰে গা বেয়া হৈছিলে। ঐ শুনচোন, কওকচোন। নামঘৰত আজি তিথি আছে, মোক বিচাৰি কোনোবা নামঘৰৰ পৰা ভকত ওলাবহি পাৰে, মই নাই বুলি কবি? তেনে কৰিলে ভাল হ'ব জানো? পুতেৰে ছোৱালী অনাৰ কথাটো গাঁৱত ইতিমধ্যে জনাজাত হৈছেই চাগে। কোনটো নাকেৰে মই নামঘৰলৈ যাওঁ কচোন তই? সি বংশত নোহোৱা কাম এটা কৰিলে। এই ছোৱালীজনী কোন বুলি ক'লি? জাত পাত আমাৰ এনে বেলেগৰ। ছোৱালীজনী কামপুৰ মাজৰাতিৰ। মাজৰাতিৰ কোনখিনিত বুলি ক'লে? কিবা কৈছে নেকি? অকণমান মই অনুমান কৰিব পাৰিছোঁ। এই মৌজাদাৰ পুতেকে বিয়া পাতিম বুলি যে টোপোলা পেলাইছিল, আৰু কেইদিনমানৰ আগতে যে ছোৱালীজনী পলাই গুচি গৈছিল, মোৰ অনুমান হয় সেইজনী ছোৱালীয়ে। অঁ, সি কৈছে নহয় ছোৱালীজনীৰ মাকৰ নাম বোলে পূৰ্ণিমা, কামপুৰৰ বজাৰতে কাপোৰ চিলোৱা দোকান আছে। হে ভগৱান, এতিয়া মই মৌজাদাৰৰ লগত শত্ৰুতা কৰিব লাগিব? সি মোক কিয় বিপদত পেলালে বাৰু? তাহানিৰে পৰা মৌজাদাৰৰ ঘৰখনৰ লগত মোৰ কিমান ভাল। এতিয়া মৌজাদাৰে যদি গম পায় মোৰ ল'ৰাই সেইজনী ছোৱালী পলুৱাই নি দিল্লীত পলুৱাই ৰাখিছে,
তেতিয়া মৌজাদাৰে মোক কি বুলি ভাবিব কচোন? তাকে ভাবি মোৰো ভয় তৰণী নোহোৱা হৈছে। পুতেৰক ভাল সংস্কাৰ দিছ, ভাল কাম কৰিলে। আপুনি প্ৰতিটো কথাতে মোক কিয় দোষাৰোপ কৰে কওকচোন? মই কি কৰিলোঁ? মই তাক এইবোৰ কৰিবলৈ কৈছিলোঁ নেকি? মোৰ কথা ইমানকৈ চিন্তা কৰি থাকিব নালাগে। তই এতিয়া ঘৰলৈ যাগৈ যা। এনেকৈ কাকো নোকোৱাকৈ আৰু কেতিয়াও নাহিবি ইয়ালৈ। তোৰ মাতটো নুশুনিলে মোৰ চিন্তা নহ'ব নেকি কচোন? কিমানবাৰ ফোন কৰিছো তোক মই? বাৰ ঠাণ্ডালৈ গৈছিলো, আহি ফোনটো সেই ডাইনিং টেবুলতে থলো, তাৰপাছত কামত লাগি থাকোঁতে মই পাহৰিয়ে গ'লো। থানালৈ? থানালৈ আকৌ কিয় গৈছিলি তই? বাইৰৰ কথাটো সুধিবলৈকে গৈছিলো, সেইজনী বা ক'ত আছে চিন্তাও হয়। মনে কৈছিল এবাৰ থানালৈ গৈ আকৌ কথাখিনি কোৱাৰ প্ৰয়োজন আছিল, কিন্তু কামত নাহিল। তই এতিয়া ঘৰলৈ যাগৈ যা। কেনেবাকৈ ৰঘুনাথ শৰ্মাই তই ইয়ালৈ আহিছ বুলি গম পালে কিন্তু কথা ডাঙৰ হ'ব। ডাঙৰ কথা হ'বলৈ নাই, হৈছেই। আপোনাৰ ছোৱালীয়ে মোক পাগল কৰি মাৰিছে। মই তাইক বিচাৰি গোটেই সংসাৰ ঘূৰি ফুৰিছো, তাই আহি ইয়াত আছে। এই, তোৰ কমন চেন্স বোলা বস্তু আছে নাই? ক'ৰবালৈ যে আহিলে মানুহক কৈ আহিব লাগে। তাইক ঘৰত নাপায় সকলোৰে চিন্তা হৈছে, ভাবিছে বায়েকৰ দৰে এও কিবা গণ্ডগোল কৰা নাইতো। মই মাৰ ওচৰলৈ আহিছিলোঁ তন্ময়দা। এই ৰচোন, মোৰ ফোনটো কিয় ধৰা নাই? ফোনটো যদি ব্যৱহাৰ কৰিব নাজান পেলাই দিবি ফোনটো। কিন্তু তন্ময়দা মই চব এই ৰবচোন, আপুনি ছোৱালীজনীক কিয় মাতি আনিছে কওকচোন? বিয়া হোৱা হৈছিলে কেইদিন, এতিয়া তাই নিজৰ ইচ্ছামতে কাম কৰিবলৈ আৰম্ভ কৰিলেই। মোৰ কথা শুনাচোন তন্ময়, তুমি খং নকৰিবাচোন। চক, মই এইবোৰ কথা পাতিবলৈ ইয়ালৈ আহি থকা নাই। বল, এ বল ঐ। বৰ্ষা, কি হৈছে তোমাৰ? চন্দন। অঁ, মই চন্দন। তুমি এনেকুৱা কিয় কৰিছা? আৰে, তুমি ভয় খাইছা কিয়? মই তোমাক ধেমালিহে কৰিছোঁ। বৰ্ষা, কান্দিছা কিয়? হেই বৰ্ষা, বৰ্ষা, কি হৈছে তোমাৰ? বৰ্ষা, তোক মই কিবা এটা সুধি আছো, মুখেৰে নামাত কিয়? ৰুমু, মই দেখোন তোমাক কৈয়ে আছো মই মাৰ খবৰ ল'বলৈ গৈছিলো। তোমাক মই আগতেই কৈছিলো যে ইয়াত থাকিবলৈ হ'লে আমাৰ মতে চলিব লাগিব, আমাৰ ঘৰখন এটা নিয়মত চলে। বিয়া হৈ অহা কেইদিন হৈছে হা? তুমি ঘৰৰ পৰা ওলাই যাওঁতে কাৰোবাক সুধি যাব লাগে বুলি এবাৰো নাভাবিলা? এয়াই তোমাৰ সংস্কাৰ, মায়ে তোমাক ইয়াকে শিকাই পঠাইছে। তুমি ঘৰত নাই বুলি আমি কিমান চিন্তাত পৰিছিলোঁ তুমি নাজানা? আমি ভাবিছিলোঁ বায়াৰ দৰে তুমিও। দেউতা, মই আচলতে মাৰ বেছিয়ে গা বেয়া হোৱা বুলি ভাবিছিলোঁ। ইয়াৰ আগতেও মা এদিন মজিয়াত পৰি গৈছিলে। ঔৰা, তোমাৰ ফাঁকি ফুকা এইখন ঘৰত নচলিব। তুমি কি ভাবা সেয়া মোক নালাগে, মই যি কওঁ সেইমতে চলিব লাগিব। মই কোৱা কথাবোৰ তুমি দুদিনতে পাহৰি গ'লা। মই নিবিচাৰোঁ তোমাৰ মায়ে এইখন ঘৰৰ লগত সম্পৰ্ক ৰাখক। অ', সিদিনা তোমাৰ মাৰ লগত কথা পাতিব নিদিয়া কথাটোতে তুমি মোৰ লগত জেদ পুৰাইছা। দেউতা, আপুনি এইবোৰ কি কৈছে? মই একো জেদ পুৰোৱা নাই আপোনাৰ লগত। কথা লাহে লাহে ক। হ'ব দেউতা,
মোৰ ভুল হৈছিল যদি মোক ক্ষমা কৰি দিব। মেঘনাই মোক সুধি গৈছিল, মই তাইক মাকৰ ঘৰলৈ যাবলৈ অনুমতি দিছিলো। কি তুমি মা তুমি? মেঘনাই মোক সুধি গৈছিলে, মোক কৈছিল, মইহে আপোনালোকক ক'বলৈ পাহৰিলো। মেঘনা হ'ব, তুমি ভিতৰলৈ যোৱা। তুমি যদি পঠাইছিলা তেনেহ'লে কোৱা নাছিলা কিয়? আপোনালোকে যে এই এটা কথাতে লৈ লাগি আছে, তাইনো ইমান ডাঙৰ ভুল কৰিলে নে? কৰিলে। পূৰ্ণিমাৰ সৈতে সম্পৰ্ক ৰখাটো মই কেতিয়াও নিবিচাৰোঁ। মেঘনা হয় মাকৰ ঘৰত থাকিব লাগিব, নহ'লে এইখন ঘৰত থাকিব লাগিব। আপোনালোকৰ এই জেদ আৰু অহংকাৰৰ কাৰণেই এই ঘৰখন এদিন ধ্বংস হৈ যাব। সময় থাকোঁতে পাৰিলে সলনি হওক। এইজনীৰ কথাবোৰ দিনক দিনে বেছি হৈ গৈছে। দেউতা, মেঘনাক ভালকৈ বুজাবি, যদি দ্বিতীয়বাৰ একেটা ভুলকে কৰে তেনেহ'লে ঘৰতে থাকিবলৈ দিবি। প্ৰথমেই যদি তাইক মূৰৰ ওপৰত উঠাই ল তেনেহ'লে নমাবলৈ দিগদাৰ হ'ব। আৰু শুন, মেঘনাক ভালকৈ সুধিবি বৰষাৰ ঠিকনাটো, তাই ক'ব পাৰিব। হ'ব দেউতা, আজিৰ পৰা সেইখন ঘৰলৈ মেঘনা যোৱাটো বন্ধ। মই তাইক ভালকৈ বুজাই আছোঁ যি বুজাব লাগে।